নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্য চৰকাৰেই হওক এতিয়া খুব আশাৰে বাট চাই থকা নিউজটো হৈছে এইট পে' কমিশ্যন এইট পে' কমিশ্যনটো খুব আশাৰে বাট চাই আছে আমাৰ কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলে কেতিয়া ঘোষণা মানে কেতিয়া তাৰ কমিটি গঠন কৰিব তাৰ বিষয়ে জানিবলৈ কিন্তু এইট পে' কমিশ্যনৰ যিহেতু চৰকাৰৰ ফালৰ পৰা যিহেতু কোৱা হৈছে যে এই কমিশ্যন গঠন কৰা হ'ব কিন্তু এতিয়ালৈকে তাৰ যিখন কমিটি সেইখন এতিয়ালৈকে গঠন কৰা হোৱা নাই আৰু যোৱা বাইছ তাৰিখে লোকসভাত বিৰোধীৰ ফালৰ পৰা প্ৰশ্ন সুধিছিল যে এইট পে' কমিশ্যন কেতিয়া গঠন কৰা হ'ব যিহেতু মাজত মাত্ৰ পাঁচটা মাহ আছে ছাব্বিছ চনলৈ গতিকে ইট পে' কমিশ্যন কেতিয়া গঠন হ'ব সেই প্ৰসংগত যেতিয়া প্ৰশ্ন সুধিছিলে তেতিয়া বিত্তমন্ত্ৰীগৰাকীয়ে প্ৰশ্নৰ উত্তৰ এনেধৰণে দিছিলে যে চৰকাৰৰ ফালৰ পৰা যেতিয়া লিখিতভাৱে এইচ পি এ কমিশ্যনখন এপ্ৰুভেল হ'ব তেতিয়া তেওঁলোকে সেই কমিটিখন গঠন কৰিব আৰু ইতিমধ্যে বিভিন্ন ৰাজ্যক ইনপুটখিনি বিচাৰি তেওঁলোকে আদেশ জাৰি কৰিছে বুলি তেওঁ জনাইছে লগতে চৰকাৰে যিহেতু এইচ পি এ কমিশ্যন ঘোষণা কৰিছে গতিকে এইটো নিশ্চয় এইচ পি এ কমিশ্যন গঠন কৰা হ'ব কিন্তু সময় তেওঁলোকে নিৰ্ধাৰণ কৰা নাই যে কেতিয়া হ'ব তেওঁ মোৰ মতেতো যিহেতু মাজত মাত্ৰ পাঁচ মাহ আছে কাৰণ ইমান সহজতে এখন কমিটিয়ে পুংখানুপুংখভাৱে বিশ্লেষণ কৰি ইট পি কমিশ্যন ছাব্বিছৰ এক জানুৱাৰীত লাগু কৰিবতো নোৱাৰিব চ' ছাব্বিছৰ লাষ্টৰ মাজত লাষ্টৰ ফালে ইড পি কমিশ্যনৰ যিটো লাভালাভ আমাৰ কৰ্মচাৰীসকলে লাভ কৰিবলৈ সক্ষম হ'ব বুলি মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ আৰু ফিটমেণ্ট ফেক্টৰৰ বিষয়ে বিভিন্ন ধৰণৰ ভিডিঅ' বনাই আছে আৰু মোৰ মতে ওৱান পইণ্ট নাইন টুৰ পৰা টু পইণ্ট ফাইভ চেভেনৰ ভিতৰতে চৰকাৰে ফিটমেণ্ট ফেক্টৰটো দিব লগতে আপোনালোকৰ চেলেৰি কিমান হ'ব সেইটো জানিবৰ কাৰণে আপোনালোকে ওৱান পইণ্ট ধৰি লওক ওৱান পইণ্ট নাইন টু ওৱান পইণ্ট নাইন টুৰ লগত আপোনালোকৰ যিটো বেছিক পে' সেইটো পূৰণ কৰিলে আপোনালোকৰ চেলেৰি হ'ব বেচিক পে'টো সিমান হ'ব আৰু যিটো ভাড়া যিটো ঘৰ ভাত্তা হয় যিটো মানে ঘৰৰ যিটো ভাড়া দিয়ে সেইটো বেলেগ হ'ব লগতে মেডিকেল এলাউঞ্চটো বেলেগ হ'ব গতিকে এনেকৈ অন্যান্যবোৰ যুগ হৈ আপোনালোকৰ দৰমহাটো গঠন হ'ব চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ বাবে আপোনালোক কমেণ্টত জনাব মই আপোনালোকক লেটেষ্ট নিউজ আহিলে জনাই দিম i know